পুনৰ প্ৰান্তত তুমি। কথা আৰু আবৃত্তি মৃদুস্মিতা বৰা। তুমি, মই আৰু এসোপা বেবেৰিবাং কথাৰে আবেলি এটা কটাম কেতিয়াবা। তোমাৰ বাঁহীৰ মাতত হেৰাই যাম ভালপোৱাৰ কোনোবাটো অনামী চুবুৰীত। নতুবা তুমি তোমাক বিচাৰি ল'বা মোৰ কবিতাৰ প্ৰতিটো দফাত। কবি নহয় মই অনুভৱী মাথো। অনুভৱবোৰক শব্দত সামৰোঁ। তুমি শুনিবানে? যদি ঘপককৈ কৈ দিওঁ যে মোৰ শব্দৰ উৎস তুমি, বিশ্বাস হ'ব জানো তোমাৰ? তুমি কিন্তু বাঁহী ধুনীয়া বজোৱা। ৰাধা হোৱাৰ সাহস নাই বাবেই কথাষাৰ আজিও ক'ব নোৱাৰিলোঁ। ওলাবা, সুৰুচমুখীৰ বাগিচালৈ যাম এদিন। হালধীয়াবোৰৰ মাজৰ সৰু আলিটোৱেদি দুয়ো এদিন দৌৰিম। ওখ চালিখনত বহি আকাশ চাম, দূৰ দিগন্তলৈ বিয়পা আকাশ। মোৰ কোচত মূৰ থৈ তুমি কৈ যাবা তোমাৰ সপোন, তোমাৰ বৰ্তমান সকলো। আৰু মই তোমাৰ চুলিত মোৰ সৰু সৰু আঙুলিকেইটা বুলাই ক'ম, বৰ মৰম লগাও তুমি। নহ'লে আহিবা এদিন ৰাতি নদীৰ পাৰলৈ। তাত হেনো বতাহে বালিৰ লগত গল্প মাৰে। দুয়ো বহিম তাতেই, মনৰ কথাবোৰ ক'ম আৰু ৰাতিৰ আকাশ চাম। তৰা গণিম, মৰম জুখিম আৰু প্ৰতিবাৰেই মৰমবোৰৰ পৰিমাণ বাঢ়ি যাব আমাৰ তোলাচনীত। তৰাৰ দেশৰ সাধু শুনিম তোমাৰ কান্ধত মূৰ থৈ। আৰু এৰি আহিম বিষাদবোৰ কোনোবাটো নিসংগ চুবুৰীত। अब तो जो भी मेरा सब कुछ तेरे नाम कर दूं मैं सर पे। পাহাৰ মোৰ বৰ প্ৰিয়, জানো তোমাৰো ভাল লাগে পাহাৰৰ বতাহজাক। এদিন মেচুকা যাম হা, মেচুকালা বগাই ওপৰৰ পৰা চাম জানুৱাৰী মাহৰ কুঁৱলীৰ আঁৰত জিলিকা সেই চহৰখন। আৰু সোৱাদ ল'ম ফেমাছ পাহাৰী মেগীৰ। পাহাৰৰ বুকুত দুয়ো বহি আকাশ চাম, নীলা আকাশ। কল্পনা কৰিম ভৱিষ্যতৰ আমাৰ সপোনবোৰ দিঠক হোৱাৰ। উফ, এই সপোনবোৰে যে মোক কত ৰাতি উজাগৰি ৰাখিছে। তোমাক কৈ দিব মন যায়, কিন্তু পাছ মুহূৰ্ততে লাজটোৱে হেঁচুকি ধৰে। তথাপিও এদিন সাহস কৰি ক'ম। যদি হঠাৎ কৈ দিওঁ তুমি বাৰু বেয়া পাবা নেকি?